অসম জাতীয়তাবাদী যুব ছাত্র পরিষদৰ মৰঙী আঞ্চলিক সমিতিয়ে এই বিহত্তৰ মৰঙী অঞ্চলৰ জনসাধাৰণৰ অন্যতম এটা প্ৰধান সমস্যা হৈছে সময়ে সময়ে বনাঞ্চলৰ পৰা হাতী মানুহে বসবাস কৰা অঞ্চললৈ আহি ঘৰ দুৱাৰ বা খেতি পথাৰ সময়ে সময়ে নষ্ট কৰি আহিছে। তাৰ ফলত বহু সময়ত মানুহ আহত হৈছে, মানুহ নিহত হৈছে, খেতি পথাৰ নষ্ট হৈছে। এইটো এটা এই অঞ্চলৰ কাৰণে অত্যন্ত মই ভাবোঁ গুৰুত্বপূৰ্ণ সমস্যা। গতিকে এই সমস্যাটো উপলব্ধি কৰি পেলাই পৰিষদৰ মৰঙী আঞ্চলিক সমিতিয়ে হাতী মানুহৰ সংঘাত কেনেধৰণে নিৰ্মূল কৰিব পাৰি সেই সম্পৰ্কত এখন সজাগতা সভা অনুষ্ঠিত কৰিছে। আজি এই সজাগতা সভাখনত কেইবাগৰাকীও এই অঞ্চলৰ বিশিষ্ট ব্যক্তিয়ে আহি বক্তব্য দাঙি ধৰিছেহি। আটাইবিলাকৰ পৰা এটা কথা আমি নিশ্চিত হৈছোঁ যে হাতী বনাঞ্চলত বসবাস কৰে, হাতীৰ নিজৰ এখন বিচৰণ ভূমি আছে, তেওঁলোকে সেই বনাঞ্চলৰ পৰা বা হাতীৰ বসবাস কৰা অঞ্চলৰ পৰা এই মানুহে বসবাস কৰা অঞ্চললৈকে কিয় নামি আহে, তেওঁলোকে খাদ্য বস্তু বিচাৰি পেলাই নামি আহে। গতিকে তেওঁলোকে বসবাস কৰা অঞ্চলত বা হাতীৰ য'ত বিচৰণ ভূমি সেই বিচৰণ ভূমিত তেওঁলোকৰ খাদ্য বস্তুৰ নাটনি হৈছে। গতিকে খাদ্য বস্তু নাটনি হোৱাৰ কাৰণে তেওঁলোকে এনেধৰণে নামি আহে নামনি অংশলৈকে। গতিকে কিয় খাদ্য বস্তুৰ নাটনি হৈছে? সময়ে সময়ে মানুহৰ দ্বাৰা বন ধ্বংস যজ্ঞ চলি আছে। কেতিয়াবা হয়তো আমি উদ্যোগ প্ৰতিষ্ঠানৰ নামত বন ধ্বংসৰ কাৰ্যত লিপ্ত হৈছোঁ, কেতিয়াবা হয়তো আমি বিভিন্ন ধৰণৰ চৰকাৰে আকৌ ৰয়েলিটি পাবৰ কাৰণে বিভিন্ন ধৰণৰ শিলৰ কুঁৱৰী, মাটিৰ খাদান বা বিভিন্ন ধৰণৰ বন কটাৰ অনুমতি প্ৰদান কৰিছে, সেইকাৰণেও বন ধ্বংস হৈছে। বা বেআইনীভাৱে বহু মানুহে, দুষ্ট প্ৰকৃতিৰ মানুহে শিল মাটি গছ কটাৰ কাৰ্যত লিপ্ত হৈ আহিছে। গতিকে এই আইনীভাৱেই হওক বা বেআইনীভাৱেই হওক এই অঞ্চলত গছ কটা একেবাৰে বন্ধ কৰাৰ ব্যৱস্থা কৰিব লাগে। শিলৰ যিবিলাক কুঁৱৰী আছে সেই শিলৰ কুঁৱৰীবিলাক য'ত হাতীৰ বিচৰণ ভূমি আছে সেইবিলাক বন্ধ কৰাৰ ব্যৱস্থা কৰিব লাগে, পাহাৰ কটাৰ বন্ধ কৰাৰ ব্যৱস্থা কৰিব লাগে। গতিকে এই সভাত তেনেধৰণে দাবী উত্থাপন হৈছে কি পাৰ্ক নিৰ্মাণৰ নামতেই হওক, উদ্যোগ নিৰ্মাণৰ নামতেই হওক, চাহ বাগান নিৰ্মাণৰ নামতেই হওক বা আন যিকোনো কাৰণতেই নহওক, কিয় বন ধ্বংসৰ কাৰ্য সমূলাংশে নাইকিয়া কৰিবৰ কাৰণে আমি অসম জাতীয়তাবাদী যুৱ ছাত্ৰ পৰিষদে দাবী জনাইছোঁ।